নমস্কাৰ জি আৰ টেকনিকেল এণ্ড জব ইনফৰ্মেশ্যন ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ ত' ফ্ৰেণ্ডছ ফাইনেলি আহি গ'ল এ ডি আৰ ই গ্ৰেড ফ'ৰৰ ৱেম আৰট যদি ফ্ৰেণ্ডছ আপোনালোকে এ ডি আৰ ই গ্ৰেড ফ'ৰৰ একজাম দিছিল তেনেহ'লে আপোনালোকৰ ফাইনেলি অ এম আৰ শ্বিট আহি গ'ল ত' এতিয়া আপোনালোকে ৱেম আৰটখন আপোনালোকে ডাউনলোড কৰিব পাৰিব কেনেকৈ আপোনালোকৰ নিজৰ ৱেম আৰটখন ডাউনলোড কৰিব সবিশেষ আজি এই ভিডিঅ'টোৰ আপোনালোকক ডিটেইলছত জনাবলৈ গৈ আছোঁ তো আপোনালোকে ভিডিঅ'টো কেৱল শেষলৈ চাই থাকিব তাৰ আগতে ফ্ৰেণ্ডছ আপোনালোকৰ যদি নতুনকৈ আমাৰ চেনেলত আহিছে ফ্ৰেণ্ড আপোনালোকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বাৰুনটো প্ৰেছ কৰি ৰাখিব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যনবিলাক ল'ব লগ পোৱা যায় তেনে বলক ফ্ৰেন বলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ত' ফ্ৰেণ্ডছ আপোনালোকে যদি এ ডি আৰ গ্ৰেড ফ'ৰৰ এক্সাম দিছিল এইচ এল চি অৰ্থাৎ মেট্ৰিক লেভেলৰ যিটো এইট পাছ লেভেলৰ এক্সাম অনুষ্ঠিত হৈছিল সাতাইছ অক্টোবৰ তাৰিখে ত' যদি আপোনালোকে এক্সাম দিছিল ত' ফাইনেলি আপোনালোকৰ যিখন অ' এম আৰ চিট আপোনালোকে সেইখন এতিয়া ডাউনলোড কৰিব পাৰিব আপোনালোকৰ যিখন ৱেম আৰৰ চফ্ট কপি আছে এই চফ্ট কপিখন আপোনালোকে ডাউনলোড কৰিব পাৰিব ডাউনলোড কৰিবলৈ হ'লে আপোনালোকে কেনেকৈ ডাউনলোড কৰিব তাৰ কাৰণে আপোনালোকে গুগল ক্ৰমটো আপোনালোকে অ'পেন কৰি ল'ব অ'পেন কৰাৰ পিছত আপোনালোকে তাত ছাৰ্চ কৰিব ডাব্লিউ ডাব্লিউ ডট ছেবা অনলাইন ডট অ' আৰ জি ডট আপোনালোকে চাৰ্চ কৰি দিব চাৰ্চ কৰাৰ পিছতে আপোনালোকে এই পেজটো লৈ আপোনালোকে ডাইৰেক্টলি আহি যাব পাৰিব অথবা আপোনালোকে যিটো ভিডিঅ'টো চাই আছে সেই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত ডাইৰেক্টলি লিংকটো দিয়া আছে লিংকটোত ক্লিক কৰাৰ পিছতে আপোনালোকে এই পেজটোলৈ আপোনালোকে আহি যাব পাৰিব ধৰক এতিয়া আপোনালোকে যিখন অইম আৰ চিট ওৱেম আৰখন ডাউনলোড কৰিবলৈ হ'লে ওপৰত আপোনালোকে দেখিবলৈ পাইছে ফৰ আপডেটিং স্কেন কপি অফ অ এম আৰ চিট এনচাৰ চিট বুলি আপোনালোকে ইয়াত দেখিবলৈ পাইছে তো আপোনালোকে ক্লিক হেয়াৰত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে আপোনালোকে আপোনালোকৰ যিটো এপ্লিকেশ্যন নাম্বাৰ আছে সেই এপ্লিকেশ্যন নাম্বাৰটো আপোনালোকে ইয়াত বহুৱাই দিব বহুৱাই উঠি আপোনালোকে যিটো আপোনালোকে পাছৱৰ্ড আছিল সেই পাছৱৰ্ডটো আপোনালোকে ইয়াত বহাই দি আপোনালোকে লগ ইন কৰি দিব যদি আপোনালোকে ফ্ৰেণ্ডছ আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডটো পাহৰি গৈছে সেইটো আপোনালোকে ফ'ৰ গেট পাছৱৰ্ডত ক্লিক কৰি দিব ক্লিক কৰি দি উঠি আপোনালোকে যিটো মোবাইল নাম্বাৰ দিছিল এপ্লাই কৰাতে সেই মোবাইল নম্বৰটো আপোনালোকে ইয়াত বহাই দিব পোৱা উঠি আপোনালোকে যিটো আপোনালোকৰ ডেট অফ বাৰ্থ আছে জন্ম তাৰিখ সেই তাৰিখটো আপোনালোকে বহাই দি ছাবমিট কৰি দিলে আপোনালোকৰ যিটো মোবাইল নাম্বাৰ দিছে মোবাইল নাম্বাৰটোলৈ আপোনালোকক ডাইৰেক্টলি আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱাৰ্ডটো পঠোৱা আহি যাব তো আপোনালোকে তাৰপিছত এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱাৰ্ড বহাই দি আপোনালোকে লগ ইন কৰি দিব লগ ইন কৰাৰ পিছতে আপোনালোকৰ এনেদৰে আহি যাব ইয়াত আপোনালোকে ওপৰত দেখিবলৈ পাইছে এটা নিউ অপশ্যনবিলাক আপোনালোকে দেখিবলৈ পাইছে তাত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে আপোনালোকে এতিয়া আপোনালোকৰ অ' এম আৰ চিটখন ডাউনলোড কৰিবলৈ হ'লে আপোনালোকে এটা পে'মেণ্ট কৰিব লাগিব ফিফটি ৰুপিচ আপোনালোকে এটা পে'মেণ্ট কৰিব লাগিব আৰু পে'মেণ্টটো কেনেকুৱা কৰিব ইয়াত আপোনালোকে দেখিবলৈ পাইছে গ' ফৰ পে'মেণ্টত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে আপোনালোকে যিটো মাধ্যমেৰে আপোনালোকে পে'মেণ্ট কৰিব বিচাৰে সেই মাধ্যমটোৰে আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত আছে নেট বেংকিং ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড কিউ আৰ ৱালেট ইউ পি আই আপোনালোকে যিটো মাধ্যমেৰে আপোনালোকে পে'মেণ্ট কৰিব বিচাৰে সেই মাধ্যমটোৰ আপোনালোকে ক্লিক কৰি দিব যিহেতু ফ্ৰেন্স বা এভেচিৰ কাৰণে ইউটিউবৰ কিছুমান ৰোলৰ কাৰণে আপোনালোকক এইটো পে'মেণ্টটো কৰাটো দেখুৱাব নোৱাৰোঁ পে'মেণ্টটো কৰি উঠি ফ্ৰেন্স আপোনালোকে কিছু সময় ৱেইট কৰিব প্ৰায় আপোনালোকে পাঁচ বা দহ মিনিট সময় আপোনালোকে ৱেইট কৰিব ৱেইট কৰি পিছত আপোনালোকে আকৌ এবাৰ আপোনালোকৰ এপ্লিকেশ্যন আইডি আৰু পাছৱৰ্ডটো দি আপোনালোকে লগ ইন কৰি চাব টেকনিকেল কিছু প্ৰব্লেমৰ কাৰণে চাগে মোৰ এইটো পে'মেণ্টটো ছাকচেছ দেখুওৱা নাই ত' আপোনালোকে যেতিয়া পে'মেণ্টটো কৰিব কৰাৰ পিছত আপোনালোকৰ ইয়াৰ তলত আপোনালোকে অনলাইন পে'মেণ্ট দান অ' এম আৰ চিত ইজ ছাকচেছফুল বুলি আপোনালোকক ইয়াত দেখুৱাব তো দেখুৱাৰ পিছত আপোনালোকক প্ৰায় এসপ্তাহৰ ভিতৰত আপোনালোকে আপোনালোকৰ যিখন ৱেম আৰ চিট আছে ওৱেমাৰ চিটখন আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব অৰ্থাৎ আপোনালোকে এসপ্তাহৰ ভিতৰত আপোনালোকৰ মোবাইলৰ এটা মেছেজ আহিব আৰু মেছেজটো অহাৰ পিছত আপোনালোকে আপোনালোকৰ যিখন ৱেম আৰ চিট আছে ৱেম আৰ চিটখন আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব তো এনেদৰে ফ্ৰেণ্ডছ আপোনালোকে যিখন আপোনালোকৰ অমাৰ চেণ্ট আছে অমেৰ এচেণ্টখন ডাউনলোড কৰিব পাৰিব আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পালে যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ছাবসক্ৰাইব জে আৰ টেকনিকেল জব ইনফৰ্মেশ্যন ইউটিউব চেনেল ধন্যবাদ জয় জয় অসম